Hello viewers, and welcome back kora ase. Aji bi eto bunduk laga olop ami jana laga olop apni han ye kobole karne ahigena ase. Bisi manu eto Px100 aro GM10 laga ami ki bisi phone korna bi hota uthi kurise. Eto Px100 aro GM10 khan to ekdam same ase ki ase sabole. Bisi manu goi ase ami ki phone kuri kena apni eto guli khan kinaga dhalibo lage. Itu bunduk tu dhure holebi itiabi de bunduk tu dhura manu bishi ase holebi itiabi itu sabi itu lot hoise de itu lot hoise to itu lot hoa pasode to ki kore lot hoa pasode itu to alot nai inika bishi manu bhabna kore de lot hoise ita itu alot nai kile ita to mari dibu lage guli inika bishi manu bhabna kore kina ase dubra lot kora pasode to alot kinika kore itu Px100 aro GM10 kanke dubra আপনি এটো লাগা ভিডিও খন অলপ বানাবিনা গই কিনা মই কে বিশি মানু কল কৰি কিনা ৰিকুৱেষ্ট কৰাবৰা আপনি হেনগে এনিকা আছে দে গই কিনা মই দেখাই দিবলৈ কাৰণে মই আহে কিনা আছে আৰু আজি তো আপনি হেনকে এটো বন্দুক লাগা GM10 আৰু এটো Px100 লাগা কি আছে সব আপনি হেনকে পাৰ দেখাই দিব ফাৰবাৰ চাবি আপনি গান আৰু এটো গুলি কিনেকা হালিব লাগে এটো বি দেখাই দিব আৰু একবাৰ এটো গুলি হালি খতম হোৱা পাছত এটো গুলি কিমান আছে সব এটো ভিতৰতে ঢালা পাছতে মানে এরিয়া আমাখান বন্দুকটো ঢালে এটো পাছতে কিনাকা হয় এটো আপনি আনকে ভালবার কই দিব আপনি স্কেপ নৰি না লাস্ট তাক চাই দিবি আচ্ছা মই এনিকা আছে বিশি মানু এটো Px100 ধৰা খান বিশি আছে দে তো তাইখান কইছে এটো আমি কে ফোন করনা বুদিছে ব্রাদার বেশি দিন ব্রা তাইখান তো ধৰি কিনা আইছে দে হলিবি তাইখান ভাবনা কৰিছে লৰ্ড কৰিছে আৰু লৰ্ড তো নাই এনিকা তাইখান এনিকা ভাবনা আছে তো ইটো তো লট কৰিবলৈ বি পাৰে আৰু লট কৰিবলৈ বি পাৰে Px100 পি GM10 পি কিমান বন্দুক খান আছে এইটো আলট কৰিবলৈ বানা লাগা বন্দুক একটা আছে এইটো পৰা গুলি তো আপনি লট কৰা পাছৰে এইটো আপনি আলট নাই নেকি গৈ কিনে নি খালি মাৰি দে না লস হৈ দো দে হলি বিটো আলট আছে মই এটা চাবি এইটো লট কৰা পাই এটা ফ্ৰী হৈছে দে এইটো লট হৈ কিনা আছে দো না এইটো লট এটা চাবি এইটো বন্দুকটো লটতে আছে দো itu pra sabi hili gina ase idia moi apni ante to alot kubli na jane kina to mari di to khali de na holi bi to alot ase kina korb lage apni same aru bi naga tani bi de ye try karte ini halibi de itu alot hoise de itu alot hoise ঠিক না itu alot hoise idia ki korbo itu lot hoise to apni olop tani bi itu pasote to try karte itu alot hoise de inika ase de alot to inika ase to pra apna load kuran kumba khan to bishi manu goi ase de itu Px100 dhura khan aru GM10 dhura khan to bunduk to ki hoise ta alot nai niki inia ko pra itu apni han ki to olop moi janai dibo itu alot pe ase goi kina moi dekhai di ase apni kinaka load korise inaka apman itu spring lab bunduk khan isna itu spring lab bunduk khan pe amakan itu load kore to alot kolbi try karte tapai kina aro ina olop tani kina na kona aro alot kore inikai ase same আছে দুবি টানিব লট কৰিব আপনি মারা নাই গলে তো আপনি আৰু আলট কৰিব দে এনিকা আছে Px100 আৰু GM10 খান আৰু আপনি হানকি তো আলট কৰা লট কৰা ইটো ওপৰতে মই আপনি হানকি একটা পাগৰে ইটো শুনিবি কোনবা খান তো ইতিয়া বি নাজানা খান বেছি আছে দে আপনি খান ইতিয়া গুলি তো 10 রাউন্ড আছে দে ইটো 10 রাউন্ড আছে তো ইটা তো ইটো বন্দুকতে খালি আছে মই ইটো বন্দুকতে গুলি হালা নাই itu halilehi bundukte guli halibo na to yede 10 round ase itu paru honibi de bishi manu inika ase na jana khan to idia moi itu 10 round to itu guli te tali disi na to apni itu halibole karne itu apni to load koru lage to na itu load olop sora hebi to apni kan sabi itu dhalibole karne apni kan itu load koru lage to na itu load kora pasode itu ifane sabi itu load kora pasode itu inika halibo lage to na inika hali disi to এটা 10 রাউন্ড আছে আপনি হালি দিছে তো হালি দি কিনা কি কৰিছে আপনি ইটো এটা তো আলট কৰিবলৈ কাৰণে আপনি নামাই দিছে তো না হালি দিছে এটা নামাই দিছে তো নামাই দিছে তো নামাই দিছে কি কৰিছে এটা তো 9টা গুলি থাকিব দে 9টা গুলি থাকিব একটা কুচেছে গলে তো একটা তো অলরেডি আপনি গান এটা তো হালা দাম দে গুলি তো অন্তৰতে যাই যাইছে না
বেছি মানুহ না জানে এটা তো 9টা গুলি আছে এটা দে 10 এটা 10টা গুলি থাকা একটা তো অলরেডি এটা লট এটা চাইছে গুলি একটা তো এটা তো আপনি ওলাই দিয়া নাই তো আপনি খান না এটা তো এনি বই আছে তো আপনি শিকারি দি যাইছে দে শিকারি যাইছে আপনি খান এটা জিরা দেখিছে না জিরা দেখা কারণে আপনি খান আরবি ইটো জিরা দেখার পর আপনি এটা লট করেছি তো লট করা পাছত কি করেছে দুইটা গুলি চাই কিনা আছে দে দুইটা গুলি আছে আপনি ভাবনা করব ইটো একটাই আছে নাকি ভাবনা করে হলে 8টা গুলি আছে দে এইটো 8টা গুলি থাকিবে দে তো আপনি তো এটা জিরা দেখার পর আপনি লোড করে কিনা মারা দে দুইটা গুলি বেরলে দুইটা গুলি থাকিব তো মারা দে গুলি দুইটাতে যাব দে এইটো গুলি দুইটাতে যাব তো এইটো নাযাবলৈ কাৰণে কি কৰিব লাগে আপনি দে আপনি কি কৰিব লাগে বলে তো এতিয়া ইয়াতে 10টা গুলি ঢালি কিনা আছে 10টা গুলি ঢালি কিনা থাকা তো এতিয়া আপনি তো দানি দি আছে দানি দি কিনা এইটো তো ঢালিব তো এইটো ঢালা পাছতে আপনি তো এইটো ঢালি দিয়া পাছতে এইটো লাগাই দিব তো লাগাই দিলে তো ইয়াতে তো 10টা থাকা তো 9টাই থাকিব দেই 9টা থাকিব তো কেতিয়া এইটো গুলি ইটোৰ পৰা গুলি দুটা নাযাব গ'লে তো আপনি আৰু কিবা কৰি কিনা ওলাই দি কিনা এইটো ওলাই দিব লাগে দেই এইটো ওলাই দিব লাগে ওলাই দিয়া পাছতে এইটো ওলাই দিয়া পাছতে আপনি হান এইটো ভিতৰতে থাকা একটা তো কেতিয়া জিৰা পাব এইটো লট কৰি না এইটো মাৰি দিব লাগে দেই এইটো মাৰি দিব লাগে এইটো পাছতে আপনি হান সেকেন্ডে আৰু এইটো হালিব লাগে এইটো হালা পাছতে আপনি মাৰু পারব এইটো মাৰু পারব ইনে হলে একটা গুলি যাব তো আপনি খান তো এইটো কিমান আপনি লোড করব আলোড করব তো গুলি তো ফটা হয়ে থাকিব ভিতরতে দেই ফটা হয়ে থাকিব আর কেতিয়া আপনি জিরার মারিব 3টা 4টা গুলি ওলাই যাব এইটোৰ পৰা আপনি লোড করুন আলোড করা তুমি তো এইটো তো ওলাই দিবি ওলাই দিছে বলে তো পেরল দে কিমান এইটো ভিতরতে কিমান গুলি আছে এইটো যাব তো আপনি তো জিরিয়া তো দেখিছে মারিছে আর আলোড করেছে এনাও করছে বলে তো এইটো ভিতরতে তো গুলি তো বেশি থাকিব 3টা 4টা আপনি তো জিরা না থাকার আলোড করব তো আর গুলি যাব খালি যাব এনা করব কিনা লাস্টে 3টা 4টা গুলি ওলাই যাব নাজানা খান বেশি এনেকা আছে এইটোৰ পৰা আপনি এটা তো জানিবলৈ কাৰণে এইটো হালাবি এনেকা আছে এইটোৰ পৰা আপনি তো লোড করা তুমি এইটো গুলি তো অলরেডি ভিতরে আছে গলে তো আপনি এইটো একবার ওলাই কিনা রাখি কিনা ভিতরে থাকা তো এইটো মারি দিবি মারা পাছতে নেক্সট আর জিরা দেখা তুমি আপনি হালি কিনা এইটো মারিলে তো হিসাবতে যাব দে এনেকা একটা আছে আর আপনি আৰু আলোড করা তুমি এনে ভাবনা করবি মোলা গুলি একটা তো বেরল ভিতরতে আর গুলি একটা আছে এনা কৈছে বলে তো আলোড করনা আর এইটো ওলাই দিবি ইনে হলে ইয়াতে থাকা লাগা তো মারি দিবি ইনে হলে তো জিরা দিবি লাগিব নহলে তো আপনি তো এইটো কিতাবি এইটো ওলাই কিনা এনি আলোড কৰিব মাৰিব গ'লে তো গুলি তো 1 by 1 চাই কিনা পুরা লাইনতে থাকি যাব তো মারা দেন গৈ কিনা 3টা 4টা গুলি ওলাই যাব দেই এনেকা আছে আচ্ছা এইটো লাগাটো হৈছে এইটো জানা খান তো এনেকা মই কোৱা নিচিনা কৰিবি এইটো আজি তো আপনি খান মই যে ফোন কৰি না বেছি মানুহ ফোন কৰি কিনা কৈছে এইটো তো বন্দুক GM10 খান আৰু এইটো Px100 খান তো এইটো আলোড কৰিবলৈ নাই নেকি এনেকা তো তাই খান তো লোড করেছে খালিতে মারি থাকি গৈছে লোড করেছে খালিতে মারে লোড করব খালিতে মারে এনেকা আছে কিলে তো আলোড নাই নেকি গৈ কিনা গুলি তো এনেকা খতম করে এনেকা গৈ আছে তোরা ইনিয়া মানুহ আমি বেছি আছে এইটোৰ পৰা আপনি জানিবলৈ কাৰণে আপনি কাৰণে আজি তো এনেকা লৈ কিনা আহা আছে তো GM10 Px100 কিমান এনেকা বন্দুকখন সব এনেকা সেম থাকিব তো আলোড করলে তো আচ্ছা আপনি খানকে ওচৰতে আহিবি এইটো কোনবা আৰবি গৈ আছে আমি এইটো গুলিটো কিনেকা ঢালিব না গৈ আছে এইটো গুলি কিনেকা ঢালিব না গৈ আছে দেই তো আপনি যেটো গুলি ঢালা আলাদা এইটো গুলি কিনেকা ঢালে এইটো মই অলপ দেখাই দিব এটা 10 রাউন্ড আছে দেই 10 রাউন্ড থাকা তো সবে বাবা সবে দেই এইটো গুলি আছে তো আপনি এইটো গুলি তো চেন্টা ফার্স্ট চেন্টা আছে দেই এইটো চেন্টা তো এইটো দেখিছে এইটো হিলি দে দেখিছে এনেকা আছে দেই তো আমি প্ৰায় ৰাইট অলপ এনেকা টানিব দেই এনেকা অলপ এনেকা টানিব দেই এইটো নতুন খান জানা খান বেছি মানুহ আছে আৰু নতুন ধৰা খান জানা খান বেছি আছে এইটোৰ পৰা আমি জানিবৰ কাৰণে তো এইটো আপনি অলপ এনেকা টানিছে বুলি চেন্টা চাবি দেই না একটা তো সাইডে আছে তো এইটো ওয়ালা চিন্তাতে হালিব লাগে গুলি দেই তো এইটো চাবি ইনিয়া কৰি না এইটো তো মাথা তো ভিতৰতে হালিব লাগে এনেকা না ইনে হালিব লাগে দেখিছে ইনে হালি কিনা ছাড়ি দিব লাগে দেখিছে তো ভিতৰতে যাইছে তো না এইটো পাছত আরবি এনেকা না আরবি টানিব লাগে লাষ্ট টানিব লাগে দেই ফুল 10 রাউন্ড নোহোৱা তাক এইটো হৈছে এনেকা তুমি চাবি এনেকা তো মই গুলি ঢালা জায়গাটো আৰু নকৰাব খতম হৈ কিনা আহিব এনেকা আছে তো আরবি এনেকা আছে তো ইনিয়া কৰি কিনা এইটো চাবি দেই
ইনি ওনা লাস্ট আপনি হান একবার দেখাবো মই 10 রাউন্ড ঢালি দিব দে এটা কি করব দে এটা দুইটা ঢালিব লাস্ট ওয়ান দে এটা তো খতম হইছে বলে তো এটা তো চাবি আর টানিলে না যাব তো লাস্ট ঢালিব লাগে তো এটা খতম দে তো চাবি ভিউয়ার্স কান চাবি এটা 10 রাউন্ড চাবি দে 10 রাউন্ড 1 2 3 4 5 6 7 8 9 10 10 ঠিক আছে দে তো 10 টাকা তো মই বন্দুকটা একবার ঢালি কেনা মই আপনি হেনকে দেখাই দিব এটা 10 তো মই মারবো দে হলে বি গুলি তো করতে চাই এটা চাবি দে একবার এটা চাবি দে একবার এটা চাবি মই এটা লোড করনা আছে না তো লোড করন থাকা তো এটা এইটো চাবি এইটো আছে দে এইটো মই ঢালি দিব এইটো তো ঢালিব ওলাই দ তো এটা তো মই তো আনলোড কৰিছি দ ঠিক আছে এটা আনলোড কৰিছি দ না তো এটা তো চাবি এনেকা লৈ কিনা পেৰাবলৈ ওলাই দ জাংগল দে না তো এটা তো 10 ৰাউণ্ড থাকিব লাগে দ না 10 ৰাউণ্ড থাকিব লাগে তো এটা তো মই মাৰাই নাই দ তো মাৰা নাই মই এইটো তো ওলাই দিব এইটো ওলাই দিব দে আচ্ছা এটা তো ওলাই দি কিনা মই এইটো ছাড়ি দিব তো এটা তো কিমান আছে এটা কিমান আছে একটাও গুলি নাই ভিতৰতে ৰখি যাইছে এইটো খালি আছে মাৰাই নাই তো হলে বি ভিতৰতে আছে আৰু এটা কি কৰিব এটা আৰু একবাৰ দে মই আৰু ঢালি আছে দে নিচেতে একবাৰ চাবি দে ইয়াতে 9 ৰাউণ্ড আছে না আপনি তো এইটো পেৰৰ ভিতৰতে গুলি আছে না জানে কিনা আৰু বি লোড কৰিব আৰু বি হালি আছে দেই তো এতিয়াতো মই আৰু এইটো ছাড়ি আছে দেই মাৰাই নাই তো ঠিক আছে মই এইটো আৰু ওলাই দিব এইটো ওলাই দিব তো আচ্ছা এতিয়া চাবি এতিয়া কিমান হৈছে দুইটা খালি আছে কিমান লোড কৰিব আনলোড কৰিব এইটো পেৰ মাৰা নাই গ'লে তো ভিতৰতে জমা হৈ থাকিব এতিয়া ভিতৰতে বন্দুকটো কিমান আছে দুইটা গুলি আছে দেই ফেলাই দিব দহটা গুলি হালাতো এতিয়া কিমান আছে 8টাই আছে তো 8টাই আছে তো মই এইটো একবাৰ মাৰাকে দুইটা গুলি চাই দিছে তো এতিয়াতো 9টা থাকিব লাগে তো খালি একবাৰ মাৰছি দুই শব্দটো 9টা গুলি থাকিব লাগে তো হলে 8টা আছে তো কেনেকা হৈছে এতিয়া মই বন্দুকটো হালাতাম দে দুইটা গুলিটো চাই থাকে তো আপুনি ঢালিব নামাৰিব আনলোড কৰিব এনেকৈ কৰি আপুনি গুলিটো ভিতৰতে জমা হৈ থাকিব তো এইটো এতিয়া গুলিটো খতম হৈ থাকিব এইটো পৰা আপুনি আমি পৰা কোৱা নিচিনা এতিয়া কেতিয়া মাৰিবলৈ আছে গুলিটো আপুনি এইটো এতিয়া এইটো হালাতাম দে অলৰেডি একটা তো লোড হৈ যায় এইটোৰ পৰা আপুনি চিৰা মাৰিবলৈ আছে গুলিটো এইটো ফাৰ্ষ্ট ওলাই দিবি ওলাই দি কিনা ভিতৰতে টাকা লগা এইটো মাৰি দিব লাগে এইটো পাছতে আৰু মাৰিবলৈ আছে গুলিটো এইটো হালি কিনা মাৰিব লাগে নহ'লে এটা হিচাপতে যাব তো কেতিয়া আপুনি চিৰাখন মাৰি কিনা আৰু আপুনি আলৰ্ট কৰি আছে গুলিটো আলৰ্ট কৰি দিবলৈ আছে গুলিটো এইটোতো ওলাই দিবি ওলাই দি কিনা আৰু ভিতৰতে থকাটো আৰু মাৰি দিবি এনেকুৱা আছে এইটো আছে গুলিটো বেষ্ট গুলিটো Px100 একদম ভাল গুলিটো এইটো বলা আছে এইটো আছে দে গুলিটো এইটোতো একদম ভাল গুলি একটা আছে এইটোতো মিছ নাই এনেকুৱা দূৰতে বি লাগি আছে ওচৰতে বি লাগি আছে এনেকুৱা আছে তো ভিউৱাৰ্ছ খান এটা আমিলা হাতে এনেকুৱা আছে এইটো GM10P থাকিব আৰু এইটো Px100P থাকিব এইটো বি নতুন আছে আৰু GM10P নতুনখন থাকিব আৰু বেছি মানুহটো NX200 খান পিছাৰে আছে NX200 খানটো এতিয়া মই আনা নাই এইটোতো মই আসাল এনেকাহে আনিব পাৰিব এতিয়াতো মই ক্ৰিছমাছ টাইম আছে আমি বিজি আছে এইটোৰ পৰা মই আনিবলৈ পৰা নাই মই হোৱাটছআপ নম্বৰ খান লিখি দিব মই ডিছক্ৰিপশ্যন দে ল'বলৈ মন থাকিলেতো দেই এইটো Px100 আৰু GM10 খান ল'বলৈ মন থাকিলেতো হোৱাটছআপ কৰিবি আৰু হলিব এনে আননেচেচাৰী আপুনি খান এনে মিছা মিছি বেছি ডিষ্টাৰ্ব নকৰিবি ল'বলৈ একদম ইণ্টাৰেষ্ট লাগিছে বোলেতো হোৱাটছআপ কৰিবি আৰু আনটাইম দে এইটো 11-12 ৰাতিতে এনেকুৱা কল কৰি কিনে এনেকুৱা ডিষ্টাৰ্ব নকৰিবি আৰু একদম আমি কোৱা নিচিনা লাষ্ট টাইম মই কৈছে এইটো মিছামচি এইটো মেঘালয়ৰ পৰা এইটো মণিপুৰ পৰা নহ'লে এইটো শ্বিলং পৰা এইটো মিছামচি এইটো গুৱাহাটীৰ পৰা ইনিয়া মিছামচি এইটো নপঞ্চিবলৈ জেগাখন বেছি ডিষ্টাৰ্ব নকৰিবি এইটোৰ পৰা এনেই আপুনি আহিবলৈ মন টাউনতে আহিবলৈ পাৰা সমান আমিতো মন টাউনতে আছে লোকেশ্যনটো মন টাউনতে আছে আৰু আমিতো চান নম্বৰতে আছে এইটোৰ পৰা মনতে আহিবলৈ পাৰিবলৈ সমান এইটো আপুনি কল কৰিব পাৰিব আৰু বেছি মানুহটো ডিমাপুৰৰ মানুহখন বি আহি কিনে লৈ আছে আৰু লংলিং খান হলিবি আৰু মকজুং খান হলিবি আহি কিনে লৈ আছে ইনিয়া খানটো মানে নি পাৰে যায় ল'বলৈ হলিবি একদম গাড়ী বি নপুঞ্চাই জেগা খান একদম নহ'বলৈ জেগা খানটো এনে মৰম পৰা আপুনি নি ডিষ্টাৰ্ব নকৰিবি দেই চলো ঠিক আছে তো আপনি খান আজিলৈ আমি ভিডিঅ'টো ভাল লাগিছে বোলে লাইক কৰিবি শ্বেয়াৰ কৰিবি আৰু ছাবস্ক্ৰাইব কৰিবি কিতাপি নপাহৰিবি আৰু পাৰা তাক আপুনি এইটো নাজানা খান পৰা জানিবলৈ কাৰণে নতুন নতুন ধৰা খান পিছি আছে এইটোৰ পৰা তাইখান বি জানিবলৈ কাৰণে মৰম পৰা এইটো ভিডিঅ'টো পাৰা তাক শ্বেয়াৰ কৰি দিবি দেই গৈ কিনে আজি আমি চাইড পৰা ৰিকুৱেষ্ট কৰি দিয়া আছে
চলো আৰু নেক্সট লগ কৰিব